So guys, এতিয়া ওলালো ইয়াৰ পৰা দাদা ৰুমৰ পৰা জাষ্ট আজি বাইকৰ ওপৰৰ পৰাই কৈছোঁ এতিয়া মই আছোঁ গুৱাহাটীত আৰু লাষ্ট ভিডিঅ'ত দেখিলে যে মই শদিয়াৰ পৰা গুৱাহাটীলৈ আহিলোঁ আৰু এতিয়া গুৱাহাটীৰ পৰা মই গৈ আছোঁ শ্বিলং আৰু শ্বিলং গৈ আছোঁ সকলে এইটো টোটেলি চ'ল' ট্ৰিপ হ'ব আৰু ট্ৰিপ মানে পূৰা চ'ল' ট্ৰিপ আৰু কেনেকুৱা হয় একো মানে কোনো আইডিয়া নাই আৰু চাওঁচোন ব্লগ বৰিং লাগে নে ভাল লাগে নে কেনেকুৱা কি লাগে আৰু চব গম পাই যাব কথাটো হ'ল একদম ডাঙৰ এটা ভুল কৰিলোঁ মই আনিবলৈ পাহৰি থাকিলোঁ ড্ৰাইভিং লাইচেঞ্চ আৰু RC অৰিজিনেলখন ড্ৰাইভিং লাইচেঞ্চখন আছে ডুপ্লিকেটখনলৈও আছে কিন্তু RCখনতো ডুপ্লিকেটখনো নাহিলে শ্বিলং যোৱা ৰাস্তা এইটো শ্বিলং এইটো শ্বিলং এফালে যাবনে পোনে পোনে যায় শ্বিলং চিধা চ' গেছ ফাইনেলি শ্বিলং যোৱা ৰাস্তা পাই গ'লোঁ এফালে যায় ঘৰ এফালে যাওঁ শ্বিলং এইটো শ্বিলং য়েছ চ' গাইজ এতিয়া মই পালোহি উমাং লেকত পালোহি আৰু উমাং লেকত এতিয়া জাষ্ট এটা ৰেষ্ট লৈছোঁ ৰেষ্ট মানে আৰু উমাং লেকখন চাবলৈ ৰখিলোঁ আৰু চাওকচোন উমাং লেকখন কিমান ধুনীয়া দেখিবলৈ টিকা বিষাই গৈছে বেছি আৰু ইয়াৰ পৰা 20 মান হ'ব শ্বিলং আৰু শ্বিলঙৰ পৰা তালৈ আৰু 35-40 এনেকৈ চামথিং কিবা এটা আছে চেৰাপুঞ্জী মই আজি গৈ কিনে চেৰাপুঞ্জীত থাকিম আৰু চেৰাপুঞ্জীতে মানে তেওঁলোকে কথা পাতি থৈ দিয়া হৈছে বুকিং হোৱা নাই তেনেকৈ ধৰণৰ ৰুমৰ তো সেইটোৱে ব'লক অলপ দেৰি ইয়াত ৰেষ্ট কৰি কিনে আৰু পুনৰ যাত্ৰা আৰম্ভ কৰোঁ নে কি কয় এতিয়া মই ইয়াত যাওঁ বেছি দেৰি নকৰোঁ আৰু ইয়াতে যদি অলপ বেছি দেৰি হৈ যায় তো দিগদাৰ হ'ব তো ভোকো লাগিছে পেটটোৱে কৈ আছে যে মোক ভাত দে বুলি চ' গাইছ এতিয়া মই শ্বিলং পালোহি একচুৱেলি শ্বিলঙত ৰখাৰ প্লেনিং আছিল কিন্তু ইমানেই ট্ৰেফিক যে যাৰ কাৰণে ৰখিবলৈ মন নগ'ল তো সেইকাৰণে ভাবিলোঁ যে ডাইৰেক্ট চেৰাপুঞ্জীলৈ যাওঁগৈ বুলি ৰাতিপুৱাৰ পৰা ভোক লাগি মানে চৰি গ'লগৈ তো সেইকাৰণে উপায় নাপায় মানে ৰেষ্টুৰেণ্টত বিচাৰিয়ে নাপালোঁ এখনত চাওঁ এখনতো নাপাওঁ তো কিবা এটা খাব লাগিব এতিয়া প্ৰায় সময় হৈ গ'ল 12টা প্ৰায় বাজিব এতিয়া আৰু 12টা বজাৰ আগে কিবা এটা খাই লওঁ উপায় নাই নহ'লে মানে বেমাৰ হৈ যাব চ' গাইছ চেৰাপুঞ্জীলৈ ইয়াৰ পৰা বেছি দূৰ নাই বহুত ভোক লাগিলে 1টা বাজিলে তো 1টা বজাত এতিয়া খাবলৈ লৈছোঁ ফ্ৰাইড ৰাইচ লৈ আহিছিলোঁ চ' সেইটোৱে খাই লওঁ বহুত বেয়াকৈ ভোক লাগিছে সেইটোৱে
চ' গাইজ এতিয়া মই পালোহি এতিয়া মোৰ হোমষ্টে এইটো হৈছে ষ্টে এ ৱাইল নামৰ এটা হোমষ্টে হয় আৰু হোমষ্টেটোত পালোহি পাই কিনে গা চা ধুলোঁ ফ্ৰেছ হৈ গ'লোঁ এতিয়া ক'ৰবাত ওলাই যাওঁ ওচৰত প্ৰথমতে টুৰিষ্ট মেপখন বিচাৰোঁ যদি দিয়ে তেওঁলোকে এভেইলেবল আছে তেনেহ'লে টুৰিষ্ট মেপখন লৈ কিনে এই ওচৰে পাছে যাব পৰা যাব আৰু সেইটোৱে পালোহি ভালে হ'ব বোলে এতিয়া আকৌ ওলাই যাওঁ ভিডিঅ'টো এতিয়াই কণ্টিনিউ কৰি থাকোঁ আজি ৰাতি কি কয় এইটো ভিডিঅ' শেষ কৰিম ঠিক আছে বলক আৰু মোৰ লগত ক'ত ঘূৰোঁ মানে ওচৰত 2-3টা জেগা আছে স্পট আছে সেইকেইটা ঘূৰি আহোঁগৈ চ' গাইজ এতিয়া মই পালোহি 7 Sister ৱাটাৰফল 7 Sister ৱাটাৰফল আহিল এইটো আকৌ চিঞৰিছে মই এইটো বন্ধই কৰা নাই নেভিগেশ্যনটো একচুৱেলি উল্টাকৈ দেখুৱাই থাকে তো ডাইৰেক্ট 7 Sister ৱাটাৰফললৈ লৈ যায় মানে ভিউটোলৈ নানে একচুৱেলি এতিয়া মই পালোহি ভিউটোত 7 Sister ৱাটাৰফলৰ আৰু 7 Sister ৱাটাৰফলৰ ভিউটো আপোনালোকে দেখিবলৈ এতিয়া মানে বৰষুণ দিয়া নাই তো বহুত দিন মই প্ৰথমতে আহিছিলোঁ ৱাটাৰফল ক'ত আছে ৱাটাৰফলটো এতিয়া মই ভালদৰে চোৱাৰ পাছতহে গম পাইছোঁ যে ৱাটাৰফলটো এইটো ইয়াত এতিয়া দেখিবলৈতো একোৱেই নাই সঁচা কথা একদম সৰু পানী পৰি আছে তো সেইটোৱে ইয়াৰ পৰা এতিয়া 7 Sister ৱাটাৰফলটোতো কমপ্লিট কৰিলোঁ বাইকখনটো একদম ৰাস্তাৰ ছাইডতে আছে সেইখন বাইকখন তাতে ৰাখি থৈছোঁ বাইকটো আৰু ইয়াত মই আছোঁ চ' মানে ইমান ডিষ্টেঞ্চ যাব নালাগে ৰাস্তা ছাইডৰ পৰা দেখি পোৱা যায় সেইটো ইয়াত অলপ দেৰি থাকোঁ আৰু ইয়াৰ পৰা ওলাই যাব লাগিব पार्किंग का नहीं दिया कितना का है 10 रुपीज़ নাই এতিয়া আজি গধূলি টাইমটোতো এনেই গ'লহেঁতেন তো সেইটো কাৰণে এতিয়া হেৰি কৰিলোঁ আৰু টাইমটো ইয়াতে এডজাষ্ট কৰি ল'লোঁ তো এতিয়া ইয়াৰ পৰা যাওঁ কোনোবা পাৰ্ক এখন আছে পাৰ্ক এখন চাবলৈ যাওঁ আৰু তাৰপিছত কাইলৈকে ভালকৈ প্লেনিং কৰিম ক'ত যাম কেনেকুৱা কি প্লেনিং হ'ব গোটেইখিনি গম পোৱা যাব আৰু ঠিক আছে বলক আপোনালোকক ইক' পাৰ্কলৈ স্বাগতম জনাইছোঁ মই এতিয়া আছোঁ ইক' পাৰ্কত আহিলোঁ যিহেতু অকলে আহিছোঁ তো মোৰ মই যোনটো মানে হোমষ্টে লৈছোঁ হোমষ্টেৰ পৰা ইমান দূৰ নহয় বহি লওঁ এই ইয়াৰ পৰা যিমানখিনি পানী পৰি আছে সেইখিনিয়ে 7 Sister ৱাটাৰফলত দেখি পায় জানেনে চাব লাগে এতিয়া ক'ৰ পৰা কেনেকৈ পানী যায় নে কি বলক মোৰ লগত আপোনালোকেও 7 Sister ৱাটাৰফল পানীখিনি ক'ৰ পৰা যায় সেইটো চাওক ইক' পাৰ্কৰ পৰা কাৰণ 7 Sister ৱাটাৰফলটো এইফালে তেনেকৈ পানী ইয়াৰ পৰা বাগৰি যায় তেনেকৈ তললৈ যায় সেইটোৱে মানে তাত 3টা বনাই থৈছে এইটো একচুৱেলি মেনুৱেলি বনাই থৈছে নিচিনা লাগিছে চাওক না যি হিচাপত বনাই থৈছে ইয়াৰ পৰা গৈছে সেইটো পানীয়ে হয় তাৰ পৰা যে চাই আছিলোঁ পানীখিনি একদম ইয়াৰ পৰা যোৱা পানী হয় এইটো চব পানী কেনেকৈ পৰি আছে একচুৱেলি এটা কথা বুজি পোৱা নাই এই পানীখিনি ক'ৰ পৰা পৰি আহিছে নাজানো এনেকুৱা ড্ৰাম থ্ৰু মানে তেনেকৈ আহিছে নেকি মে বি অভাৰফ্ল'ৰ পানী হ'ব পাৰে নহ'লে মানে তেওঁলোকে এনেকৈ পানী এৰিয়ে দিছে সেইটোহে মানে অলপ আশ্চৰ্যকৰ কথা পানীটো গৈ আছে এখন নদীৰ নিচিনাও নহয় আগত এটা ড্ৰাম সৰু সুৰা মানে ড্ৰাম আছে য'ত পানী ষ্টক কৰি ৰাখি দিছে তাৰ পৰা চাগে উলিয়াই দিছে তেনেকুৱাই হ'ব এতিয়া চাওঁ সেই অলপমান আগলৈকে এক ৰাউণ্ড মাৰি দিওঁ নেকি বলক দেৰি কৰি নাথাকোঁ পূৰা ৰাউণ্ডটো মাৰি দিওঁ আৰু ইয়াৰ ফিজ হৈছে 20-30 rupees লৈছে কেমেৰা লগাই কিনে 30 rupees আৰু এতিয়া মই ইক' পাৰ্কৰ পৰা আহিলোঁ আৰু ইক' পাৰ্কৰ পৰা আহি কিনে মই বজাৰ কৰিবলৈ গ'লোঁ মাৰ্কেট গ'লোঁ ইয়াৰ পৰা প্ৰায় 5 কিলোমিটাৰমান দূৰত আছে মাৰ্কেটখন আহি মেলি ডিনাৰ কৰিলোঁ ডিনাৰ কৰি
মানে বহুত ভাগৰ লাগি আছে তো সেইকাৰণে মানে বেয়া টোপনি ধৰিছে চ' এতিয়া শুই যাওঁ অলপমান ভিডিঅ' এডিটিঙো কৰিব আছে চ' যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আৰু কাইলৈ নতুন ঠাইলৈ যাম ক'ত যাম আপোনালোকক জনাম